हेलो फ्रेंड्स की खबर ज्योतिकामिक्सयटर मैं ज्योतिकाय आपनालोक सकलोके स्वागतम जानाइছো फ्रेंड्स मोर हातत चाकसन আজি सब बाह मैं आगते बाहर फुलदानी बहुतो দি राखिছো নহয় জানো আজি অকনমান ইউনিক টাইপত এটা বাহৰ ফুলদানি আৰু বাহৰ ফুল বনাই দেখুৱাম তাৰে টি ভিডিও লৈ আহিছো আৰু এই বাহৰ একিটা মই পাপ কাটি আনিছো আৰু দুটামান এও কাটি দিছে দুটামান মই কাটিলো আৰু এয়া বাহৰ কামি এ কাটি আনিছো আৰু কি কৰো স্ক্ৰিপ্ট নকৰাকৈ ভিডিওটো চালে গম পাব কেনেকৈ মই কি কৰিছো তেনেহলে বলক फ्रेंड्स ইয়ালৈছো এডাল বাহনো কোনে চিনি নাপায় নহয় নে আমাৰ অসমীয়াৰ ঘৰে ঘৰে সকলোৰে ঘৰতে থাকে আৰু এয়া কৰত এখনৰ সহায়ত মই পাপ কাটি লৈছিলো এও পিছে অকমান হেল্প কৰিছিলে আৰু এয়া লৈছো কেডালমান কাঠি আৰু এয়া কাঠি আমাৰ বাৰীতে কাম কৰি থকা ককাই এজনে অকনমান তুলি দিছিল যেহেতু পইনত বাহ আছিল কুমলীয়া বাহৰ পৰা কাঠি তুলিবলৈ বেছি ভাল আৰু মইও এনেকৈ অকন মিলাই লৈছিলো চুৰি এখনৰ সহায়ত ধুনিয়াকৈ কাঠিখিনি ৰেডি কৰি লৈছিলো এয়া পাকাতে বহি লৈছো লৈ পেলাই এয়া সাকচন এখন পুৰণি পাটি আপোনালোকৰ ঘৰত এনেকুৱা বেয়া হৈ যায় নে বাৰু এয়া টুকুৰা এটা ৰাখি থৈছিলো আৰু কি কৰো পাটিখন পেলাই দিয়েতকৈ মই ইয়াতে এটা হট কামত ব্যৱহাৰ কৰিছো আৰু আপোনালোকক ইয়াৰ অকনা বাহ দিলো এই পাটিখন মই কেচিখনেৰে কাটি লৈছো বাহৰ পাপটোৰ জুখত আৰু ধুনিয়াকৈ এনেকৈ এয়া পকাই দিলো সাকচন এটা নিউ ইউনিক লুক এটা আহিলে আৰু এনেকৈ আগতে কৰিছিলো অৱশ্যে আকৌ আপোনালোকক কৰি দেখুৱাইছো হেতু বেলেগ মেথড আছিল আৰু এয়া এনেকৈ গুলুগানৰ সহায়ত পুৰণা পেলনিয়া পাটিখন ইয়াতে লগাই দিলো আৰু আপোনালোকে পেলনিয়া বিছনিয়া দিও এনেকৈ লগাব পাৰে পেলাই নিদি এটা ধুনিয়া কাম হ'ব আৰু দেখিও ভাল লাগিলে এটা নিজে কৰি দিয়া নিচিনা হল আৰু ইয়াতে ধুনিয়াকৈ ৰেডি কৰি ললো আমি বাহৰ ফুলদানিটো এতিয়া আমি বাহৰ ফুলৰ কাৰণে আকৌ ৰেডি কৰিবলৈ কি কৰিম ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিলে আপোনালোকে ধুনিয়াকৈ জানিব বাহৰ ফুলদানি আৰু বাহৰ ফুল ধুনিয়াকৈ কৰি আমি গৃহসজ্জা কেনেকৈ কৰিব পাৰো তাৰে আসলতে ভিডিওটো লৈ আহিছো फ्रेंड्स এতিয়া যিকেডাল আমি কামি মানে যিকেডাল আমি ৰেডি কৰি লৈছিলো এয়া এনেকৈ ধুনিয়াকৈ পেন এটাৰ সহায়ত ধুনিয়া ফুলৰ পাহি এটাৰ দৰে আকি পেলাই কেচি এখনৰে কাটি লৈছো যেহেতু পাতল হৈছিল কেচি দি কাটিবলৈ ভাল হৈছিল আৰু এনেকৈ মই পাহিৰ দৰে মিলাই লৈছিলো আগৰ ভিডিওত আপোনালোকৰ হয়তো মনত আছে নহয় নে মই যে এক্সে প্লেট দি ফুল বনাইছিলো সেই একেটা মেথডতে মই ইয়াতে ফুল বনাম আৰু এটো লৈছো এটা ক্লিয়াৰ পেকেট আৰু এই ক্লিয়াৰ পেকেটৰ মানে ভিতৰত থকা ৰেজিন আৰু হাৰ্ডনাৰ এই দুটা মিলাই পেলাই আমি কেনেকৈ ক্লে ৰেডি কৰিব লাগে আগৰ বহুতো ভিডিওত আপোনালোকক দি থৈছো সেইকাৰণে ইয়াৰ বিষয়ে বিশেষ নকওঁ যিকোনো ক্লে ললে হল আপোনালোকে যদি ওয়াল পুটি ল'ব পাৰে এতিয়া এটা লৈছো লাইটাৰ আৰু আমাক অকনমান জুইৰ প্ৰয়োজন হ'ব যদি হাতত লাইটাৰ নাথাকে তেনেহলে মাটিৰ চাকিয়ে গছি এই ধৰণে জ্বলাই ললেও আপোনালোকে ধুনিয়াকৈ কামটো কৰিব পাৰিব এয়া মই চাকিয়ে গছ জ্বলাই লৈছো লৈ পেলাই এতিয়া মই এই বাহৰ যিখিনি কাঠি কৰি থৈছিলো তাতে অকমান গৰম কৰিম এয়া চাওক ইয়াতে গৰম কৰিছো তেল আৰু ছাই লাগি পেলাই মোৰ হাতখন কোলা হৈ গৈছে বাৰু যিয়ে নহওক আপোনালোকক কামটোহে দেখুৱালো এতিয়া চাওক ইয়াতে এয়া কাঠি কেডাল অলপ গৰম কৰিছো গৰম কৰি পেলাই ধুনিয়াকৈ হাতেৰে অকনমান হেঁচা এটা দিলে ভাঁজ এটা লাগি যাব এয়া চাওক এনেকৈ গুটেই মানে পাহিখিনি আমি বেন্ড কৰি লম ফুলৰ আকাৰত এই এয়াৰ টাইট ক্লেটো লৈছো যদিও আৰু আপোনালোকে বেলেগ বস্তু ল'ব পাৰে ইয়াতে লা ল'ব পাৰে নাইবা মাটি ল'ব পাৰে আলুতীয়া মাটি এই ধৰণে অকনমান মিক্স কৰি পেলাই এটা সৰু বল এটা ল'ব পাৰে আৰু কি কৰো চাওকচোন দুইটা মিক্স কৰি পেলাই মই ৰেডি কৰি ললো এতিয়া फ्रेंड्स এই ৰেডি কৰি লোৱা ক্লেকনত এয়া চাওকচোন আগতে ফুল যেনেকৈ মই এক্সে প্লেটত বনাইছিলো সেই একেটা পদ্ধতিৰে এয়া বাহত বনালো আৰু এনেকৈ ধুনিয়াকৈ এয়া খুচি লগাই দিছো যেহেতু কাটি লৈছিলো সাইজ মতে ফুলৰ নহয় জানো আৰু এনেকৈ ফুলকেপা ৰেডি কৰিলো আৰু কেনেকৈ সজাও চাই থাকক এইদৰে फ्रेंड्स আমি ফুলকিপা বনাই লৈ পেলাই ইয়াতে ক্লিয়াৰ সহায়ত ধুনিয়াকৈ লগাই দিম যদি ইচ্ছা কৰে আপোনালোকে আঠাৰ সহায়ত বাহৰ যিবোৰ কাঠি থাকে বাহৰ যিবিলাক মানে পাতৰ লগত ডালিবোৰ থাকে সেই সৰু হেবোৰ দিব পাৰে পাত হিচাপে কাটি লৈছো পাত কাটিবতো সবেই পাৰিব নহয় জানো সেই একেটা ফুলৰ প্ৰসেছতে পাতটো কাটি ললো আৰু এনেকৈ বাহৰ ফুলডাল মানে বাহৰ যিটো আমি ভেজ বনাইছিলো পট বনাইছিলো তাতে এনেকৈ ডিজাইন কৰিছো বিভিন্ন ধৰণে ডিজাইন কৰিব পাৰে মই মাত্ৰ অকনমান আইডিয়াহে দিছো আপোনালোকে বেলেগ ডিজাইনটো ধুনিয়াকৈ সজাই ল'ব পাৰিব আৰু পেলনিয়া পাটিখন বা বিছনিখন এনেকৈ এটা হট কামত ব্যৱহাৰ হ'ল আৰু সৰু ফুল বনাও বুলি ভাবিলে এনেকৈ সৰু পাহি কিছুমান কাটি আগতে ৰেডি কৰি লৈ ধুনিয়া ফুল বনাই
কৰিব পাৰে। এতিয়া ফ্ৰেণ্ডছ, ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাব আৰু শেষত ধুনীয়া কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। ইমান সময়লৈকে যে মোৰ ভিডিঅ'টো চাইছে অশেষ ধন্যবাদ, আৰু লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু ফ্ৰেণ্ডছ, ইচ্ছা কৰিলে এয়া কামি কাটি ইয়াতে সৰু সৰু এনেকৈ পাহি বনাই সৰু লাঠি বনাই পেলাই সেই ষ্টিকবিলাক বনাই তাতে খুচি খুচি মানে ক্লেটো লগাওঁতে পিছত শুকুৱাই পেলাই আকৌ বাঁহৰ ফুলদানি হিচাপে আমি ফুল হিচাপে ধুনীয়াকৈ এথোপা বনাই সজাই ৰাখিব পাৰোঁ। মোৰ বৰ বিশেষ সময় নাছিল কাৰণে অলপ অলপ কৰি আইডিয়াসমূহ দেখুৱালোঁ, আৰু আপোনালোকে কমেণ্টত নিশ্চয় জনাব। ফ্ৰেণ্ডছ, ইমান সময় মোৰ ফুলদানিটো দেখিলে নহয়নে? এতিয়া মই ইয়াতে এইটো টাচুত অলপ অলপ ইয়াতে ফৰ্মৰ সহায়ত লগাই দিম। দিয়াৰ লগে লগে আমাৰ বাঁহটো ধুনীয়াকৈ জিলিকি যাব। এনেকৈ শুকোৱাৰ পিছত ধুনীয়াকৈ টাচুত লগাই দিম। তাৰপিছত চাব কিমান ধুনীয়াকৈ ফিনিচিং আহিব। ইয়াত ৰং নিদিওঁ ফ্ৰেণ্ডছ, যিহেতু এইটো বাঁহৰে হয়, নহ'লে বাঁহৰ কামটো কৰাৰ কোনো হেৰিয়ে নাথাকিব। এইটো শুকোৱাৰ পিছত ফাইনেল লুকটো আপোনালোকক দেখুৱাম বাৰু। এতিয়া এই ধৰণে, আৰু যিটো জইন কৰিছিল তাতে ডিজাইন এটা কৰি দিব পাৰে, বাঁহৰ সৰু ফুল ফুল কৰি দিব পাৰি। ছাইডৰ পিছফালে জইনটো আছে, নেদেখিব গৈছে। এইটোতো ইয়াৰ আমাৰ টাচুত লগাব লাগিব। ইয়াতে তো শুকোৱাৰ পিছত ধুনীয়াকৈ টাচুত লগাই দিলে দেখিবলৈ ধুনীয়া হ'ব। হয়নে ইউনিক ডিজাইন? আপোনালোকক বাঁহৰ ফুলদানি আৰু বাঁহৰ ফুল কি ধৰণে বনায় আৰু বাঁহৰ ফুল ইয়াতে সজাইও ৰাখিব পাৰি, তাৰে কিছু আভাস দিব। এয়া ফ্ৰেণ্ডছ, ফুলদানিকেইটাৰ ফাইনেল লুক। মই মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। আৰু কেনে পালে বাৰু ফুলদানিকেইটা? যদি ভাল লাগিছে তেনেহ'লে চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্লিজ ফ্ৰেণ্ড, আগবঢ়াই যোৱাত সহায় কৰিব, আৰু বিভিন্ন ধৰণৰ এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' মই লৈ আহিম, আপোনালোকক দিবলৈ চেষ্টা কৰোঁ। বিভিন্ন ধৰণৰ ফুলদানি বা যি আগৰ বহুত বাঁহৰ ফুলদানি দেখুৱাইছোঁ, এইটো অকণমান ইউনিক ডিজাইন কৰি দেখুৱালোঁ, আৰু কেনে পালে ক'বলৈ নাপাহৰিব। তেনেহ'লে ফ্ৰেণ্ডছ, সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ। আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।